আসাম স্কুল সাপোর্ট ইউটিউব চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। এই ভিডিঅ'টোত আমি দেখুৱাম যে কেনেকৈ আপোনালোকে যে টিবি মুক্ত ভাৰত যেটো টিবি ফ্ৰী ইণ্ডিয়া প্লেটছ এই সাৰ্টিফিকেটটো ডাউনলোড কৰিব পাৰিব। বিশেষকৈ অংগনবাদী ওয়াৰ্কাৰ বা সুপাৰভাইজাৰ সকলক এইটো কাম কৰিব দিয়া হৈছে। চৰকাৰৰ তৰফৰ পৰা এইটো সকলোৰে বাবে অতি প্ৰয়োজনীয় বুলি জনোৱা হৈছে। সাৰ্টিফিকেটটো ডাউনলোড কৰিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক কেনেকৈ এইটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। এই সাৰ্টিফিকেটটো ডাউনলোড কৰাৰ কাৰণে পোনপ্ৰথমতে আপোনালোকে কি কৰিব, নিজৰ যিকোনো ব্ৰাউজাৰত যাব, গৈ টিবি ফ্ৰী ইণ্ডিয়া বুলি সাৰ্চ কৰি দিব। সাৰ্চ কৰি দিয়াৰ পিছত যেটো প্ৰথমতে যেটো ওয়েবসাইট আছে এটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা অপচন আহিব, য'ত আপোনালোকে ইয়াতে টেক প্লেস তাতে ক্লিক কৰি দিব। কৰি দিয়াৰ পিছত ইয়াতে নিজৰ নাম, নিজৰ টাইটেলটো, নিজৰ নামটো, ইয়াতে জেন্ডাৰটো, ডেট অফ বাৰ্থ আৰু পিন কোড, ষ্টেট আৰু জিলা, ইয়াতে ইমেইল আৰু এটা মোবাইল নম্বৰ। ইমেইলটো মেন্ডেটৰি নহয়, মোবাইল নম্বৰটো দিব। মই ইয়াতে দি দিওঁ, তাৰ পিছত আপোনালোকক নেক্সট স্টেপ দেখুৱাইছোঁ। সো গোটেইকেইটা ব্লেংক মই ফিল কৰি দিয়াৰ পিছত কি কৰিছোঁ, যে ইয়াতে দেখা পাব যে প্ৰচিড ফৰ লেংগুৱেজ সেকশ্যন, তাতে ক্লিক কৰি দিছোঁ। ক্লিক কৰা দিয়াৰ পিছত ইয়াতে ইংলিছ ভাষাটো কৰাৰ পিছত ৰিড আৰু ইয়াতে যেটো দিছে মানে এইটো এটা প্ৰতিজ্ঞা, সেইটো পঢ়িব কৈছে যে ষ্টপ টবাকুলাছ ইন মাই লাইফ টাইম। এইকেইটা পঢ়ি এইটো কি দিব লাগিছে, যে শপত বাক্য এটা পাঠ কৰিব দিছে। এইটো কৰি আপোনালোকে কি কৰিব, আই প্লেছ কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা OTP যাব, যেটো আপোনালোকে ইয়াতে এন্ট্ৰি কৰিব লাগিব। OTPটো এন্টাৰ কৰাৰ পিছত আপোনালোকে কি কৰিব, সাবমিট বুলি ক্লিক কৰি দিব। তাৰপিছত কি হ'ব, যে এইটো সাৰ্টিফিকেট আহি যাব। এইটো আপোনালোকে কি কৰিব পাৰিব, যে ইয়াতে প্ৰিন্ট কৰি ডাউনলোড কৰিব পাৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এইটো ডাউনলোড হৈ যাব। তেনেকৈ আপোনালোকে কি কৰিব পাৰিব, নিজৰ সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব। এইখিনি আছিল আজিৰ ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে আপোনালোকে বুজি পাইছে। কিবা ক'ত ডাউট থাকিলে কমেণ্টত নিশ্চয় আপোনালোকে জনাব। চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা আগন্তুক ইনফৰ্মেটিভ ভিডিঅ' সকলোতকৈ আগতে পোৱাৰ কাৰণে ধন্যবাদ।